Hello everyone. Today I am going to teach you about infinitive. Infinitive is used as a subject or object. Subject or object. Infinitive to subject or object হিচাপে আমি ইউজ কৰিব পাৰিম বা ভাৰ্ব ফ্ৰম এতিয়া চোৱা সাবজেক্ট মানে হ'ল কৰ্তা আৰু অবজেক্ট মানে কি কৰ্ম নাউন প্ৰনাউন জিৰাণ্ড অৰ জেৰাণ্ড আৰু ইনফিনিটিভটো কি হয় তোমাৰ সাবজেক্ট আৰু অবজেক্ট নাউন মানে হ'ল বিশেষ্য পদ প্ৰনাউন মানে সৰ্বনাম জেৰাণ্ড অৰ জিৰাণ্ড মানে হ'ল ভাৰ্ব ওৱান প্লাছ আই এন জি আৰু ইনফিনিটিভ মানে হ'ল টু প্লাছ ভাৰ্ব ওৱান টু প্লাছ কি ভাৰ্ব ওৱান দেই যেনেকে ধৰা টু প্লাছ ভাৰ্ব ওৱান মানে হ'ল ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম ভাৰ্ব ওৱান মানে কি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম যেনেকে ধৰা টু প্লে হ'ল তাৰপিছত টু ৰাইট টু sing, to eat, to drink, तो 2 plus verb 1 की infinitive तो infinitive verb 1 माने होल तुम्हारा present from verb 1 माने की present from 2 plus verb 1 to infinitive और infinitive तो আমি মানে subject और object হিসাবে ইউজ কৰিব পাৰিম subject মানে কৰ্তা object মানে কি কৰ্ম যেনে ধৰা example ধৰা I like to write I like to write মানে কি মই লিখি ভাল পাওঁ মই লিখি ভাল পাওঁ মই লিখি ভাল পাওঁ I to কি subject হ'ল I to subject like to verb 1 মানে এইটো মেইন ভাৰ্ব হৈ আছে এইটো কি ভাৰ্ব হৈ আছে এইটো মেইন ভাৰ্ব প্ৰিন্সিপাল ভাৰ্ব মানে আৰু 2 প্লাছ ভাৰ্ব 1 এইটো ইনফিনিটিভ ফৰ্ম তো এইটো অবজেক্টৰ কাম কৰিছে কিহৰ কাম কৰিছে এইটো অবজেক্ট বা এইটো ইনফিনিটিভ ফৰ্ম হৈ আছে ইনফিনিটিভ ফৰ্ম এইটো কি ফৰ্ম হৈ আছে এইটো ইনফিনিটিভ ফৰ্ম 2 প্লাছ ভাৰ্ব 1 এইটো অবজেক্টৰ কাম কৰিছে আৰু এইটো ইনফিনিটিভ ফৰ্ম হৈ আছে কেলে সেইটো হৈ আছে 2 প্লাছ ভাৰ্ব 1 টো কি হয় ইনফিনিটিভ ইনফিনিটিভ এটা সাবজেক্ট হয় আৰু অবজেক্ট হয় এতিয়া চোৱা সাবজেক্টৰ লগত যদি ভাৰ্ব 1 আর ভার্ব 1 এর লগত যদি এস বা ইএস থাকে প্লাস অবজেক্ট এটা হলো প্রেজেন্ট ইনডেফিনিট টেন্স সাবজেক্টৰ লগত ভার্ব 1 আর ভার্ব 1 এর লগত যদি এস বা ইএস থাকিলে এটা প্রেজেন্ট ইনডেফিনিট টেন্স তো এইটো কি স্ট্রাকচার এইটো এফার্মেটিভ সাবজেক্টৰ লগত ভার্ব 1 আর ভার্ব 1 এর লগত এস বা ইএস থাকিলে এইটো প্রেজেন্ট ইনডেফিনিট টেন্স দেই তো এইটো আই টু সাবজেক্ট লাইক টু ভার্ব 1 আর টু রাইট টু অবজেক্টৰ কাম কৰিছে এস বাই এস টো কাৰ লগত লাগিব থাৰ্ড পাৰ্সন সিঙ্গুলাৰ সাবজেক্ট লগত যেনে কি হি সি ইট কোনো মানুহৰ নাম এই সাবজেক্টটো সিঙ্গুলাৰ হয় তেতিয়া ভাৰ্বৰ লগত কি লাগিব এস বা ইএস লাগিব ঠিক আছে তো এতিয়া সাবজেক্টটো সিঙ্গুলাৰ হৈ আছে এটা চোৱা আই লগত কি লাগিব আই লাইক টু ৰাইট মই লিখি ভাল পাওঁ তো টু ৰাইট টু অবজেক্টৰ কাম কৰিছে এইটো ইনফিনিটিভ ফৰ্ম হৈ আছে to read is my hobby to read is my hobby পঢ়াটো কি হয় মোৰ হবি হয় to read ইয়াত কিহৰ কাম কৰিছে এইটো সাবজেক্ট is to কি verb my to possessive determiner
my to কি determiner এইটো possessive determiner আর hobby to কি noun নাউনৰ ৰিপিটেশ্যনটো কি বহে pronoun বহে বা নাউনৰ আগত কেতিয়াও pronoun ইউজ নহয় পজিটিভ ডিটাৰমিনাৰ বা পজিটিভ pronoun মানে কি মাই your his her our বহুত আছে এইবোৰ কি পজিটিভ ডিটাৰমিনাৰ বা পজিটিভ pronoun এইটো ইয়াত পজিটিভ pronoun বুলি ক'ব নোৱাৰা কেলে ক'ব নোৱাৰা নাউনৰ আগত ডিটাৰমিনাৰ বহে বা আৰ্টিকেল বহে বা এডজেক্টিভ বহে আৰু নাউনৰ ৰিপিটেশ্যনটো সদায় কি হয় pronoun হয় ওকে So 2 read to a subject of কাম কৰিছে I to infinitive form হৈ আছে বা 2 plus verb হেতু কি infinitive I am learning to cook I am learning to cook এতিয়া চোৱা I to ইয়াত subject am to helping verb learning to verb 1 plus ing এইটো main verb আৰু to cook এইটো objectৰ কাম কৰিছে কি কাম কৰিছে এইটো object বা এইটো infinitive form হৈ আছে কি form হৈ আছে এইটো infinitive form I am learning to cook that's why I to subject am to helping verb learn to verb 1 plus ing to main verb হৈ আছে আৰু to cook to objectৰ কাম কৰিছে আৰু এইটো কি form হৈ আছে এইটো infinitive form হৈ আছে সাবজেক্টৰ লগত যদি am is are plus verb 1 plus ing plus object থাকিলে এটো present continuous সাবজেক্টৰ লগত helping verb am is are থাকিলে আৰু verb 1 plus ing থাকিলে এটো present continuous tense হয় এটা সব সাবজেক্টৰ লগত helping verb am আছে আৰু verb 1 plus ing এটো main verb হৈ আছে আৰু to cook to objectৰ কাম কৰিছে মানে এটো infinitive form infinitive মানে হল 2 plus verb 1 যেটা সাবজেক্ট হয় বা অবজেক্ট হয় তো কিহৰ কাম কৰিছে তো অবজেক্টৰ কাম কৰিছে আকৌ এবাৰ কৈ দিছো সাবজেক্টৰ লগত হেল্পিং ভাৰ্ব am is are থাকিলে verb 1 plus ing থাকিলে তো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স হয় দেই যেনে ধৰা এটা অবজেক্টৰ কাম কৰি ধৰা এতিয়া to learn is my hobby শিকাটো মোৰ কি হয় হবি but to teach is my hobby তো 2 plus verb 1 এর সাবজেক্টৰ কাম কৰিছে এইটো infinitive form হয় দেই is to verb my to তোমাৰ possessive determiner আর hobby to কি হয় noun একেই কথা to teach to your subject is to verb my to possessive determiner আৰু hobby to কি noun subject to singular এখানে ই লাগিলে এটো টেন্সত নহয় এটো সেন্টেন্সত আছে মানে সিম্পল সেন্টেন্সত দেই তো টু লার্ন বা টু টিচ ইয়াত সাবজেক্টৰ কাম কৰিছে কিয় কাম কৰিছে সাবজেক্টৰ কাম কৰিছে দেই আকৌ এবাৰ কৈ দিছো নাউনৰ আগত ডিটাৰমিনাৰ বহে
নাউনৰ আগত আৰ্টিকেল বহে বা নাউনৰ আগত এডজেক্টিভ বহে আৰু নাউনৰ ৰিপিটেশ্যনটো কি হয় প্ৰনাউন হয় মাই এটা পজিটিভ ডিটাৰমিনাৰ বা পজিটিভ প্ৰনাউন হয় আৰু লাষ্ট দুটা এক্সাম্পল কৰাম দেই যেনেকৈ ধৰা I have to play. I have to play. মানে মই খেলিবই লাগিব I have to play মানে মই খেলিব লাগিব I to subject have to ইয়াত verb I to play to ইয়াত object নাম যেনেকৈ ধৰা Sahil আহিলে Sahil to third person singular subject তাৰ লগত কি লাগিব has Sahil has to Sahil খেলিবই লাগিব have to আৰু has to কি বুজায় মানে তোমাৰ হ'বই লাগিব নহয় খেলিবই লাগিব খাবই লাগিব লিখিবই লাগিব দেই I have to write I have to play I have to eat I have to drink I have to play মানে মই খেলিবই লাগিব I have to write মানে মই লিখিবই লাগিব I have to read মানে মই পঢ়িবই লাগিব I have to sing মানে মই গাবই লাগিব দেই তেতিয়া has to তোমাৰ ভাৰ্ব আৰু to play ইয়াত অবজেক্টৰ কাম কৰিছে কিয় কাম কৰিছে অবজেক্ট Sahil has to play মানে কি Sahil খেলিবই লাগিব Sahil খেলিবই লাগিব দেই তো ইনফিনিটিভ মানে এইটোৱে 2 প্লাছ ভাৰ্ব 1 ই এটা ছাবজেক্ট হয় বা অবজেক্ট হয় তো আজি টপিকটো মই ইমানতে শেষ কৰিলোঁ কাইলৈ মই চিম্পল চেণ্টেন্সত